ব্ৰিটিছৰ অধীনস্থ হৈছিলে এতিয়া আজি আমি অন্য কিছু নতুন অঞ্চল যিসকল অঞ্চল অসমৰ চুবুৰীয়া আছিল সেই চুবুৰীয়া অসমৰ অঞ্চলসমূহ বা অসমৰ চুবুৰীয়া বিভিন্ন ৰাজ্যসমূহ কেনেদৰে ব্ৰিটিছ সাম্ৰাজ্যবাণী নীতিৰ গ্ৰাসত পৰিছিল এইবোৰ কথা আমি আলোচনা কৰিবলৈ লৈছো প্ৰথমতে ব্ৰিটিছে দখল কৰিছিল সেই সম্পৰ্কে মটক ৰাজ্যৰ পূব অংশত থকা ন দিহিং আৰু টেঙা পানীৰ মাজৰ সমভূমি অঞ্চলত বাস কৰিছিল আৰু তেওঁলোকৰ যি মুখিয়াল আছিল বা শাসনকৰ্তা আছিল তেখেত গাম বুলি জনজাত আছিল অৰ্থাৎ চিংফু সকলৰ মুখ্য বিষয়া জনক বা মুখ্য শাসনকৰ্তাজনক গাম উপাধিৰে জনা গৈছিল বা খ্যাত হৈ পৰিছিল আৰু চিংফুসকলে ব্ৰিটিছৰ বৈশ্যতা স্বীকাৰ কৰিছিল আৰু ব্ৰিটিছৰ বৈশ্যতা স্বীকাৰ কৰাৰ লগে লগে এই চিংফুসকল বা চিংফুৰ যি অধীনস্থ এলেকা আছিল সেই অধীনস্থ এলেকাটো সম্পূৰ্ণৰূপে ব্ৰিটিছৰ অধীনলৈ গৈছিল আৰু চিংফুসকলে পূবৰ পৰা অহা শত্ৰুৰ আক্ৰমণৰ বিষয়ে গম পালে বা পূৰ্বৰ কিবা সূচনা লাভ কৰিলে তেতিয়া কি কৰিব ব্ৰিটিছসকলক অৱগত কৰাৰ বাবে সন্মত হৈছিল অৰ্থাৎ তেওঁলোকে এক প্ৰকাৰৰ চোৰাং চোৱাৰ কাম কৰিছিল তথা কি কৰিছিল ব্ৰিটিছৰ বিৰুদ্ধে বিদ্ৰোহ কৰিবলৈ আৰম্ভ কৰিছিল প্ৰাৰম্ভিক অৱস্থাত যদিও ব্ৰিটিছৰ প্ৰভুত্ব স্বীকাৰ কৰিছিল পৰৱৰ্তী সময়ত বিভিন্ন কাৰণত তথা আহোমফুসকলে ব্ৰিটিছৰ বিৰুদ্ধাচৰণ কৰা আৰম্ভ কৰিছিল আৰু কেপ্তেইন নিউভিলে কি কৰিছিল চিংফুসকলক দমন কৰিব পাৰিছিল আৰু চিংফুসকল সম্পূৰ্ণৰূপে ব্ৰিটিছৰ অধীন হৈ পৰিছিল এতিয়া আমি অন্য এটা অঞ্চল সেই অঞ্চলটো হৈছে খাচী পাহাৰ সেই খাচী পাহাৰ কেনেদৰে ব্ৰিটিছৰ অধীনস্থ হৈছিল এই সম্পৰ্কে আলোচনা কৰিবলৈ লৈছো ছাত্ৰ ছাত্ৰীসকল খাচী পাহাৰ আমাৰ অসমৰ চুবুৰীয়া এটা পাহাৰীয়া অঞ্চল আৰু ব্ৰহ্মপুত্ৰ উপত্যকা দখল কৰাৰ পিছত ব্ৰিটিছসকলে খাচী পাহাৰৰ মাজেৰে সুৰমা উপত্যকাৰ লগত অৰ্থাৎ বৰা উপত্যকাৰ লগত যোগাযোগ সূত্ৰ স্থাপনৰ বাবে তেওঁলোকে কি কৰিছিল চেষ্টা চলাইছিল ব্ৰিটিছসকলক অৰ্থাৎ এই বৃহৎ পথ নিৰ্মাণ কৰাত পোন প্ৰথমে কি কৰিছিল সন্মতি দিছিল কিন্তু খাচী মুখিয়ালসকলে পথ নিৰ্মাণ সম্পূৰ্ণ হোৱাৰ পিছত তেওঁলোকৰ স্বাভিমান বা স্বাধীনতা সৰ্ব হব বুলি তেওঁলোক যথেষ্ট পৰিমাণে শংকিত হৈ পৰিছিল কাৰণ খাচী অঞ্চলটো স্বাধীন অঞ্চল আছিল কিন্তু সেই অঞ্চলৰ মাজেৰে যেতিয়া পথ নিৰ্মাণৰ অনুমতি দিলে এতিয়া ব্ৰিটিছে কি কৰিব পাৰিব অবাধে সেই অঞ্চলত মুক্তভাৱে বিচৰণ কৰিব পাৰিব আৰু এই ব্যৱস্থাই কি কৰিব খাচী অধিবাসীসকলৰ মাজলৈ যথেষ্ট ভাবুকি কঢ়িয়াই আনিব কি কৰিলে তিৰ সিং আৰু ইংৰাজৰ মাজৰ সম্পৰ্ক লাহে লাহে এই বিভিন্ন কাৰণক কেন্দ্ৰ কৰি লাহে লাহে তেওঁলোকৰ সম্পৰ্ক অৱনতি হৈছিল বা সম্পৰ্কটো তিক্ততাৰে ভৰি পৰিছিল আৰু ৰাণী ৰাজ্যৰ বিৰুদ্ধে হোৱা যুদ্ধত ব্ৰিটিছে ৰাণী ৰজাৰ পক্ষ লোৱাত এই সম্পৰ্ক আৰু অধিক অৱনতি ঘটিছিল অৰ্থাৎ ব্ৰিটিছ আৰু খাচী প্ৰধান তিৰথ সিঙৰ মাজৰ সম্পৰ্ক আৰু অধিক বেয়ালৈ ঢাল খাইছিল আৰু ওঠৰশ ঊনত্ৰিশ চনত তিৰথ সিঙে কোম্পানীৰ ওপৰত আক্ৰমণ চলাইছিল আক্ৰমণ চলাই কি কৰিব বিচাৰিছিল ব্ৰিটিছৰ বিৰুদ্ধে বিদ্ৰোহ কৰিবলৈ আৰম্ভ কৰিছিল আৰু ওঠৰশ তেললৈ তেওঁলোকৰ মাজত বিভিন্নখন যুদ্ধ সংঘটিত হৈছিল যদিও এই সকলোবোৰ যুদ্ধত কি হৈছিল সকল পৰাজয় বৰণ কৰিব লগা হৈছিল ব্ৰিটিছৰ সন্মুখত তিষ্টিব পৰা নাছিল আৰু ইয়াৰ ফলত কি হৈছিল তেওঁলোকে আত্মসমৰ্পন কৰিবলৈ বাধ্য হৈছিল সময় ব্ৰিটিছৰ লগত সংঘৰ্ষ কৰিছিল যদিও অৱশেষত কৰাৰ লগে লগে অঞ্চলটো যেতিয়া ব্ৰিটিছৰ অধীনস্থ হল ব্ৰিটিছে বিনা দি সুৰমা উপত্যকা বা বৰাক উপত্যকাত নিজৰ আধিপত্য বিস্তাৰ কৰিবলৈ সক্ষম হৈছিল এতিয়া আমি জয়ন্তীয়া ৰাজ ব্ৰিটিছে কৰিছিল সেই সম্পৰ্কে আলোচনা কৰিবলৈ লৈছো জয়ন্ত ৰাজ্যখনক কি কৰিছিল ব্ৰিটিছে আৰু জয়ন্তীয়া ৰজা ৰাজেন্দ্ৰ সিঙে কি কৰিছিল ব্ৰিটিছৰ লগত সু সম্পৰ্ক স্থাপন কৰি তেওঁ কি কৰিছিল এখন সন্ধি স্বাক্ষৰ কৰিছিল আৰু মানৰ আক্ৰমণৰ পৰৱৰ্তী সময়ত সৃষ্টি হোৱা অশান্ত পৰিস্থিতিৰ সময়ছোৱাত তেওঁ কি কৰিছিল ব্ৰিটিছক সহায় কৰাত কিন্তু ব্যৰ্থ হৈছিল যদিও তেওঁলোকৰ সম্পৰ্ক স্বাক্ষৰ হৈছিল যি অশান্তি সৃষ্টি হৈছিল সেইখিনি সময়ছোৱাত ব্ৰিটিছক সহায় কৰাত তেওঁলোক ব্যৰ্থ হৈছিল আৰু জয়ন্তীয়াসকলে জয়ন্তীয়া পৰগনাৰ সীমা হৈ ব্ৰিটিছ ভূখণ্ডত উপদ্ৰৱ কৰাৰ অভিযোগ আহিছিল আৰু ব্ৰিটিছে আক্ৰমণৰ ভাবুকি দিছিল অৰ্থাৎ বিভিন্ন ধৰণৰ কথাই কি কৰিছিল ব্ৰিটিছ সকলক জয়ন্তীয়া ৰাজ্যৰ ওপৰত আগ্ৰাসন কৰিবলৈ তেওঁলোকক সহায় কৰিছিল ওঠৰশ পয়ত্ৰিশ চনত কেপ্তেইন লিষ্টাৰে কি কৰিছিল অৱশেষত জয়ন্তীয়া ৰাজ্যখন তেওঁ দখল কৰিবলৈ সক্ষম হৈছিল আৰু প্ৰশাসনৰ বাবে এই জয়ন্তীয়া ৰাজ্যখনত এজন ব্ৰিটিছ বিষয়ে নিযুক্তি দিয়াৰ ব্যৱস্থা গ্ৰহণ কৰিছিল জয়ন্তীয়া ৰাজ্য়ত যাতে ব্ৰিটিছৰ প্ৰশাসন ব্যৱস্থা সুকলমে পৰিচালিত কৰিব পাৰি সেই উদ্দেশ্যৰে এই ব্ৰিটিছ বিষয়া এজন জয়ন্তীয়া ৰাজ্যত নিযুক্তি দিছিল আৰু ৰজা ৰাজেন্দ্ৰ সিংহক চিলেট নামৰ অঞ্চললৈ কি কৰা হৈছিল নিৰ্বাহিত কৰা হৈছিল আৰু এনেদৰে ব্ৰিটিছৰ অধীনস্থ হৈছিল এতিয়া আমি অন্য এখন ৰাজ্য সেয়া হৈছে গোভা ৰাজ্য গোভা নামৰ ৰাজ্যখনো ব্ৰিটিছে কেনেদৰে দখল কৰিছিল সেই সম্পৰ্কে আমি আলোচনা কৰিম গোভা ৰাজ্য নগাঁৱৰ পশ্চিম সীমান্তত অৱস্থিত আছিল অৰ্থাৎ নগাঁৱৰ পশ্চিম ফালে গোভা নামৰ এখন ৰাজ্য আছিল আৰু এজন স্থানীয় ৰজাই এই ৰাজ্যখন শাসন কৰিছিল বা শাস সেই ৰাজ্যখন পৰিচালনা কৰিছিল আৰু ওঠৰশ বত্ৰিশ চনত জয়ন্তীয়া ৰজাৰ আদেশত গভা প্ৰধানে চাৰিজন ইংৰাজ লোকক তেখেতে কি কৰিছিল বন্দী কৰিছিল আৰু বন্দী কৰি ইয়াৰ তিনিজনক কি কৰিছিল মা কালিৰ সন্মুখত বলি দিছিল চাৰিজন ইংৰাজ লোকক বন্দী কৰি তিনিজনকে কি কৰিছিল ভগৱানৰ সন্মুখত বলি দিছিল আৰু এই ঘটনাৰ খবৰ পাই ব্ৰিটিছে জয়ন্তীয়াৰ ৰজাক গভীৰ সকিয়নি দিছিল কাৰণ ৰজাৰ এনে কুকাণ্ডই কি কৰিছিল ব্ৰিটিছসকলক কৰিছিল আৰু জয়ন্তীয়া ৰাজ্য ব্ৰিটিছৰ সংলগ্ন হোৱাৰ পিছত গোভা ৰাজ্যকো কি কৰিছিল ব্ৰিটিছ সাম্ৰাজ্যৰ অধীনস্থ কৰিছিল আৰু এনেদৰে কি হৈছিল গভা ৰাজ্যখন ব্ৰিটিছৰ অধীনস্থ হৈছিল এতিয়া আমি কাছাৰ নামৰ অঞ্চলটো কেনেদৰে ব্ৰিটিছে অধিকাৰ কৰিছিল সেই সম্পৰ্কে আলোচনা কৰিম কাছাৰ নামৰ বিভিন্ন কৌশলেৰে ব্ৰিটিছ সকলে কি কৰিব পাৰিছিল কৰিবলৈ সক্ষম হৈছিল আৰু ব্ৰিটিছে গোবিন্দ চন্দ্ৰক কাছাৰৰ আশ্ৰিত ৰজা হিচাপে অধীনস্থ কৰিছিল তথা ওঠৰশ ত্ৰিশ চনৰ উত্তৰাধিকাৰী নোহোৱা গোবিন্দ চন্দ্ৰ নামৰ ৰজা মৃত্যু হৈছিল গোবিন্দ চন্দ্ৰক ব্ৰিটিছে কাছাৰৰ আশ্ৰিত নিযুক্তি দিছিল সেই গোবিন্দ চন্দ্ৰ নামৰ ৰজাজনৰী নোহোৱাকে তেখেতৰ মৃত্যু হৈছিল আৰু তেখেতৰ সেনাপতি তোলাৰামে কি কৰিছিল সমগ্ৰ কাছাৰ ৰাজ্য়খন দাবী কৰিছিল তেওঁৰ অধীনলৈ অহাৰ বাবে বা তেওঁ সমগ্ৰ কাছাৰ অঞ্চলটো শাসন কৰাৰ বাবে তেওঁ ব্ৰিটিছৰ ওচৰত জনাইছিল আৰু ব্ৰিটিছে নোহোৱাকৈ তেতিয়া ৰজাৰ সেনাপতি তোলা নামে কি কৰিছিল সমগ্ৰ কাছাৰ অঞ্চলটো নিজৰ অধীনস্থ কৰিব বিচাৰিছিল কিন্তু ইয়াৰ বিপৰীতে ব্ৰিটিছে কি কৰিলে একাংশ কাছাৰ অঞ্চলটোৰ এটা অংশহে এই সেনাপতি জনক দিলে যদিও তাতো কৰ্তলীয়া ৰজা হিচাপে কৰ্তলীয়া শাসনকৰ্তা হিচাপে নিযুক্তি দিছিল আৰু এই ঘটনাত তুলাৰাম সেনাপতি যথেষ্ট ব্যৰ্থিত হৈছিল প্ৰধান্বিত হৈছিল আৰু তোলাৰামৰ মৃত্যুৰ পিছত তেওঁৰ পুত্ৰ দুজনে কি কৰিছিল যৌথ ভাৱে যুটীয়া ভাৱে দুয়ো এজনে কি কৰিছিল তোলাৰামৰ অধীনস্থ অঞ্চলটো শাসন কৰিছিল কিন্তু এই দুয়োজনৰ মাজত কি হৈছিল প্ৰায় ভাতৃঘাট কিছুমান কণ্ডল আৰম্ভ হৈছিল আৰু এই ভাতৃঘাটী বিবাদ তথা চুবুৰীয়া নগা অঞ্চলৰ লগত এই কাছাৰৰ এটা অংশৰ সততে বিভিন্ন সংঘৰ্ষৰ সূত্ৰপাত হৈছিল আৰু এই সুযোগ বুজি ইংৰাজে কি কৰিলে উত্তৰ কাছাৰ অঞ্চলটো নিজৰ অধীনস্থ কৰিছিল আৰু এনেদৰে কি হৈছিল তুলাৰাম সেনাপতিৰ অধীনত যি অংশত তেওঁ শাসন কৰিছিল সেই অংশটো ব্ৰিটিছৰ অধীনস্থ হৈছিল এতিয়া আমি নগা পাহাৰ কেনেদৰেনো ব্ৰিটিছে দখল কৰিছিল সেই সম্পৰ্কে আলোচনা কৰিবলৈ লৈছো নগা পাহাৰৰ বিভিন্ন কুটকৌশলে ব্ৰিটিছে দখল কৰিছিল আৰু প্ৰথম অৱস্থাত কি কৰিছিল নগা পাহাৰত ব্ৰিটিছসকলে প্ৰত্যক্ষ শাসন পৰিহাৰ কৰিছিল অৰ্থাৎ প্ৰত্যক্ষভাৱে নগা পাহাৰত ব্ৰিটিছে শাসন কৰিব বিচৰা নাছিল আৰু চুবুৰীয়া মণিপুৰ কাছাৰ আদি লোকৰ সৈতে প্ৰায়ে নগা সকলৰ সেইখিনি সময়ত সংঘৰ্ষ হৈছিল যিয়ে কি কৰিছিল ব্ৰিটিছক সমস্যাত পেলাইছিল আৰু ব্ৰিটিছে নগা পাহাৰত ৰাজ্য দখল কৰিছিল আৰু পিছলৈ কি হৈছিল ব্ৰিটিছসকলে লথা আৰু আও নগাক দমন কৰি নগা পাহাৰত ব্ৰিটিছৰ আধিপত্য বিস্তাৰ কৰিবলৈ সক্ষম হৈছিল কাৰণ নগা পাহাৰত নিজৰ আধিপত্য বিস্তাৰ কৰাটো ব্ৰিটিছৰ পক্ষে যথেষ্ট জৰুৰী হৈ পৰিছিল কাৰণ নগা পাহাৰৰ লোকসকল সততে সংঘৰ্ষ আহিছিল আৰু এই বিবাদমান ব্ৰিটিছে নিজৰ অধীনস্থ কৰি সকলোবোৰ বিবাদৰ অন্ত পেলাইছিল আৰু নগা ভূখণ্ড প্ৰথম অৱস্থাত ব্ৰিটিছৰ প্ৰত্যক্ষ নিয়ন্ত্ৰণলৈ অনা নাছিল যদিও পিছলৈ ব্ৰিটিছে একাধিক ভাৰ নগা অভিযান চলাব লগা হৈছিল আৰু এনেদৰে কি হৈছিল নগা পাহাৰ ব্ৰিটিছৰ অধীনস্থ হৈছিল এতিয়া আমি গাৰো পাহাৰ ব্ৰিটিছে কেনেদৰে দখল কৰিছিল সেই সম্পৰ্কে আলোচনা কৰিম ব্ৰিটিছসকলে প্ৰশাসনৰ আৰম্ভণিতে গাৰো পাহাৰ গোৱালপাৰা জিলাৰ অংশ আছিল অৰ্থাৎ ব্ৰিটিছ প্ৰশাসনৰ প্ৰাৰম্ভিক অৱস্থাত গোৱালপাৰাৰ এক অংশ আছিল গাৰো পাহাৰ নামৰ অঞ্চলটো আৰু এজন বিশেষ পাহাৰ অঞ্চলত পৰিচালিত কৰিছিল আৰু ব্ৰিটিছে গাৰো পাহাৰৰ জৰীপ কৰিছিল যদিও প্ৰথম অৱস্থাত আভ্যন্তৰীণ বিষয়সমূহ গাৰো পাহাৰৰ আভ্যন্তৰীণ বিষয়সমূহৰ পৰা তেওঁলোকে নিজকে আঁতৰাই ৰাখিছিল আৰু গাৰোসকলে নিয়মিত কৰ নিদিয়া ব্ৰিটিছ সকলে কৰিছিল বা পোনপটীয়া শাসনলৈ নিছিল আৰু তোৰাক মুখ্য কাৰ্যালয় হিচাপে লৈছিল তোৰাক মুখ্য কাৰ্যালয় পাতিছিল আৰু গাৰো পাহাৰক এখন সুকীয়া জিলাৰ মৰ্যাদা প্ৰদান কৰিছিল আৰু এনেদৰে কি হৈছিল যি অঞ্চল গোৱালপাৰাৰ লগত সংলগ্ন হৈ আছিল গাৰো পাহাৰ সেই গাৰো পাহাৰ অঞ্চলটো পৰৱৰ্তী সময়ছোৱাত ব্ৰিটিছৰ অধীনত এখন সুকীয়া জিলালৈ ৰূপান্তৰিত হৈছিল এতিয়া আমি আলোচনা কৰিবলৈ লৈছো লুচাই পাহাৰ কেনেদৰেনো ব্ৰিটিছে দখল কৰিছিল কাছাৰ দখল কৰাৰ পিছত ব্ৰিটিছে লোচাই বা মিজো সকলৰ লগত প্ৰত্যক্ষ সংস্পৰ্শলৈ আহিছিল অৰ্থাৎ কাছাৰ দখল কৰাৰ লগে লগে লোচাই সকলৰ লগত ব্ৰিটিছৰ সম্পৰ্ক স্থাপিত হৈছিল আৰু লোচাই সকলে কি কৰিছিল মাজে মাজে ব্ৰিটিছৰ অধীনস্থ অঞ্চলসমূহত উপদ্ৰৱ আৰম্ভ কৰিছিল আৰু ব্ৰিটিছে তেওঁলোকক বস কৰিবলৈ প্ৰথম অৱস্থাত কেইবাটাও হৈছে বা অভিম্ভ কৰিছে লুটপ আৰম্ভ কৰিছে সেইবোৰ দমন কৰা ৰাজ্য়ৰ শাসনৰ প্ৰথম অৱস্থাত লোচাই পাহাৰৰ উত্তৰ ভাগ অসমৰ অধীনত আৰু দক্ষিণ ভাগ বংগদেশৰ অধীনস্থ কৰা হৈছিল অৰ্থাৎ লোচাই পাহাৰ দুটা অংশত বিভক্ত কৰি এটা অংশ অসমৰ আৰু এটা বংগদেশৰ অধীনস্থ কৰা হৈছিল অৰ্থাৎ লোচাই পাহাৰ শাসন হিচাপে দুটা অঞ্চলৰ অধীনস্থ হৈছিল অসম আৰু বংগদেশ ওঠৰশ আঠানব্বৈ চনত সমগ্ৰ লোচাই পাহাৰ ব্ৰিটিছে অসমৰ লগত সংলগ্ন কৰিছিল প্ৰশাসনিক ক্ষেত্ৰত বিভিন্ন বেমেজালিয়ে দেখা দিছিল আৰু ইয়াৰ ফলশ্ৰুতি কি হৈছিল সমগ্ৰ লুচাই পাহাৰ অসমৰ লগত ব্ৰিটিছ চৰকাৰে সংলগ্ন কৰি প্ৰশাসন ব্যৱস্থাৰ খেলি মেলি দূৰ কৰিবলৈ চেষ্টা কৰিছিল আৰু ব্ৰিটিছে আইজল লুংলে আদি ঠাইত কি কৰিছিল কিছুমান সামৰিক চকী বা সামৰিক ঘাটি এই অঞ্চলসমূহত স্থাপন কৰিছিল আৰু এনেদৰে কি হৈছিল ব্ৰিটিছসকলে পাহাৰে অধীনস্থ অধীনস্থ সেই অধীনস্থ অঞ্চলসমূহ ব্ৰিটিছসকলে বিভিন্ন সময়ত চলে বলে কৌশলেৰে কি কৰিছিল ব্ৰিটিছে নিজৰ অধীনস্থ কৰিছিল আৰু অসমৰ চুবুৰীয়া পাহাৰ ভৈয়াম সকলোবোৰ অঞ্চল ব্ৰিটিছে নিজৰ অধীনলৈ

আমি ইতিমধ্যে আলোচনা কৰিলো কি বুলি কোৱা হৈছিল গাম বুলি কোৱা হৈছিল পৰৱৰ্তী প্ৰশ্নটো হৈছে তিৰ কোন আছিল তিৰ কোনটো অঞ্চলৰ মুখিয়াৰ আছিল সেই কথাটো আমাক সুধিছে উত্তৰ কেইটা দিছে আমাক মুখীয়া সাঁচি মুখীয়া গভাৰ ৰজা শুদ্ধ উত্তৰটো হব তিৰথ সিং সাঁচি প্ৰধান আছিল ছাত্ৰ ছাত্ৰীসকল আজিলৈ এই অংশটো ইমানতে অন্ত পৰিছে পৰৱৰ্তী অংশত পুনৰ লগ পোৱাৰ প্ৰতিশ্ৰুতিৰে আজিলৈ ইমানতে এৰি দিছো ধন্যবাদ